নীলিমা, মই তোমাৰ কথা ৰাখিম। হে ভগৱান, তুমি মোক মুক্তি দিয়া প্ৰভু। মই আৰু এইখন পৃথিৱীত বাচি থাকিবলৈ ইচ্ছা নাই, কিন্তু মোৰ ল'ৰা ছোৱালীহঁতক তুমি ভগৱান মোৰ দাঙি চাবা, নহ'লে সিহঁতে পিতৃহাৰা হৈ যাব। মইতো এই দুনিয়াৰ পৰা আঁতৰি যাবই লাগিব। নাই, মই এই পৃথিৱীৰ পৰা আঁতৰি যাবই লাগিব। ভগৱান, তুমি মোক লৈ যোৱা ভগৱান। তহঁতে ভালকৈ থাকিবি দে সৰু দেউতা নাই আৰু দেউতা গ'ল আমাৰ মাজৰ পৰা বহুত দূৰলৈ গুচি গ'ল। মৰমৰ সোণ, তহঁতে ভালদৰে থাকিবি দেই মোৰ সোণ। মই হাৰি গলো মোৰ সোণ। জীৱনৰ এই নাটখনত অভিনয় কৰি মই যে এজন অসহায় পথৰ পথিক। নোৱাৰিলো মই তহঁতক একোজন ডাঙৰ মানুহ কৰিবলৈ। এটা কথা কওঁ, মনত ৰাখিবি, জীৱনত কেতিয়াও চাকৰি বুলি হাবাথুৰি নাখাবি। নিজেই কিবা এটা কৰিবলৈ শিকিবি। অন্তত তহঁতক যাতে কোনেও ক'ব নোৱাৰে যে তহঁত একোজন ফেন্সাৰ স্কুলৰ মাষ্টৰৰ পুতেক বুলি। তহঁতে ভালদৰে থাকিবি দেই মোৰ সোণহঁত। আৰু মই কোৱা কথাবোৰ সদায় মনত ৰাখিবি। পাৰ যদি তহঁতৰে হতভগা পিতৃক ক্ষমা কৰি দিবি। বিদায়।